আহি পৰিছে স্কুটিৰ বিষয়ে এটা নতুন আপডেট। হয়, আপোনালোকে ঠিকেই শুনিছে। এইবাৰ 60% পোৱা ছোৱালীবোৰো পাব স্কুটি। মানে ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীবোৰকো এবাৰ মামাই দিব স্কুটি। কিন্তু ল'ৰাবোৰৰ বিষয়ে মামাই বিশেষ একো কোৱা নাই। সেয়েহে আমি বুজিব লাগিব যে ল'ৰাবোৰে 75%ই পাব লাগিব স্কুটিৰ বাবে। অহা বছৰৰ পৰাহে 75% পোৱা ছোৱালীবোৰক স্কুটি দিব, ফাৰ্ষ্ট ডিভিজনবোৰক নিদিয়ে। কিন্তু এইবাৰ ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰীবোৰকো স্কুটি দিব মামাই। ঠিক আছে, আৰু এটা কথা মন কৰিব আপোনালোকে যে এইবাৰ যিটো নিযুত মইনা আঁচনি আনিছে ছাত্ৰীসকলৰ বাবে, সেইটো লোৱাসকলে স্কুটি ল'ব নোৱাৰে বা স্কুটি লোৱাসকলে সেই আঁচনিটো গ্ৰহণ কৰিব নোৱাৰে। ঠিক আছে, মানে আপোনালোকে যিকোনো এটাহে ল'ব পাৰিব ছাত্ৰীসকলক কৈছোঁ। ইয়াৰ বিষয়ে যদি আপোনালোকে আৰু সবিশেষ জানিব খোজে তেন্তে ডেছক্ৰিপশ্যনত এটা নিউজ চেনেলৰ ভিডিঅ'ৰ লিংক দিয়া আছে, সেইটো চাব পাৰে, য'ত হিমন্ত বিশ্ব শৰ্মাই ধুনীয়াকৈ আপোনালোকক বুজাই দিছে। আজিলৈ বাই বাই।